বৰষাৰাণী বিষয়া বিতৰ্কই যেন পিছ নেৰা হৈছে বৰষাৰাণী বিষয়াৰ। পুনৰ এক নতুন বিতৰ্কৰ মাজত সোমাই পৰিছে বৰষাৰাণী বিষয়া। আজিৰ ভিডিঅ'টোত আপোনালোকক জনাম বৰষাৰাণী বিষয়া পুনৰ কি বিতৰ্কৰ মাজত সোমাই পৰিছে, তেওঁক কেনেধৰণৰ মন্তব্য কৰি নানাজনে ট্ৰল কৰিছে, এই সকলোবোৰ জনাম আপোনালোকক এই ভিডিঅ'টোত। আপুনিও যদি বৰষাৰাণী বিষয়াৰ এজন অনুৰাগী হয় তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবলৈ নাপাহৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ছ'চিয়েল মিডিয়াত আমি বৰষাৰাণী বিষয়াৰ সদায় নতুন নতুন ফটো দেখিবলৈ পাই থাকোঁ। তেওঁ প্ৰায় ফটোশ্বুটত ব্যস্ত হৈ থাকে আৰু তেওঁৰ সেই ফটোশ্বুটৰ ফটোসমূহ আমাৰ লগত শ্বেয়াৰো কৰে। তেনেধৰণৰে এখন নতুন ফটো শ্বেয়াৰ কৰি বৰ্তমান বিতৰ্কৰ মাজত সোমাই পৰিছে বৰষাৰাণী বিষয়া। মেখেলা চাদৰ পিন্ধি তেওঁ এখন ফটো টেবুলৰ ওপৰত উঠি আমাৰ লগত শ্বেয়াৰ কৰিছিলে আৰু লগতে তেওঁ ফটোখনৰ তলত লিখিছিলে, কিমাননো আৰু থিয় হৈ ফটোশ্বুট কৰিম, ভৰি বিষাই গৈছে, সেয়েহে টেবুলৰ ওপৰতে বহি লৈছোঁ। এনেধৰণে লিখি ফটোখন তেওঁ শ্বেয়াৰ কৰাৰ লগে লগে তেওঁক নানাজনে কটু মন্তব্য কৰা দেখা গৈছে। এছ অন ইউজাৰে লিখিছে, বয়স বাঢ়ি অহাৰ লগে লগে বিষবোৰ সাধাৰণতে বাঢ়ি যায়। কোনোৱে আকৌ লিখিছে, বুঢ়ী হৈছে যিহেতু বিষটো বাঢ়িবই। আকৌ আন এজন ইউজাৰে লিখিছে, বৰষাৰাণী বিষয়া এতিয়া বুঢ়া হ'ল। এনেধৰণৰ নানা কটু মন্তব্যৰে তেওঁক ট্ৰল কৰা দেখা গৈছে। কিন্তু যিসকলে এনেধৰণে তেওঁক ট্ৰল কৰিছে তেওঁক মই মোৰ চেনেলৰ জৰিয়তে প্ৰশ্ন কৰিব বিচাৰিছোঁ, এনেধৰণেৰে কোনো এজন লোকক ট্ৰল কৰাটো বাৰু উচিত নে? আশা কৰিছোঁ আপোনালোকে এনেধৰণৰ ট্ৰল যাতে ভৱিষ্যতে আৰু কাকো কেতিয়াও নকৰে। আজিৰ বাবে ভিডিঅ'টো আছিল ইমানখিনিয়ে। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।